জাষ্টিছ ফৰ আছাম ৱৰ্কাৰ্ছ অসমৰ নজন শ্ৰমিক ইতিমধ্যে চেন্নাইত মৃত্যুবৰণ কৰিছে এইটো এটা ডাঙৰ ট্ৰেজেডি হয়তো বহুত নিউজ চেনেল ওলাইছে কিন্তু আমাৰ অসমত যেনেকৈ এইটো প্ৰচাৰ আৰু হ'ব লাগিছিল কিন্তু আমাৰ নিউজ চেনেলত সেইটো দেখা পোৱা নাছিলো কাৰ্বি আংলঙৰ চাৰিজন শ্ৰমিক আৰু হোজাই ডিষ্ট্ৰিক্টৰ পাঁচ পাঁচজন শ্ৰমিক ট'টেল ন জন শ্ৰমিক চেন্নাই এটা পাৱাৰ প্ৰজেক্টত তেওঁলোকে কাম কৰি আছিলে আৰু তাৰ এক্সিডেণ্ট হৈ নজন শ্ৰমিক টুটেল তাতে ঢুকাইছে আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইট কৰিছে তাত উল্লেখ কৰিছে যে নজন শ্ৰমিকৰ এইখন হৈছে লিষ্ট আৰু এই শ্ৰমিককেইজন ইমান বেছি তেওঁলোকে মানে কেজেদি হৈ ঢুকাইছে তাতে প্ৰায় তিনি হাজাৰ শ্ৰমিকে কাম কৰি আছিলে আৰু তিনি হাজাৰ শ্ৰমিকৰ ভিতৰত কিন্তু আমাৰ অসমৰ শ্ৰমিককেইজনহে ঢুকালে বৰ আচৰিত নহয়নে কেনেকে হ'বলৈ পালে কি কাৰণে তেওঁলোকে মৃত্যুবৰণ কৰিছে এতিয়ালৈকেও তেওঁলোকে ইমান মানে যেনেকে এনকুৱাৰী হব লাগিছিলে সেনেকুৱা এনকুৱাৰী হোৱা নাই আৰু আমি আশা কৰোঁ যে আছাম ৱৰ্কাৰছে জাষ্টিছ পাব লাগে বিশেষকে এই ভিডিঅ'টো এই কাৰণে বনাইছো আমাৰ অসমৰ বহু লোক কামৰ সন্ধানত বাহিৰত কাম কৰিবলৈ যায় কিন্তু তাত গৈ পিনে তেওঁ এনেকুৱা কিছুমান কামত নিয়োজিত হৈ মানে ক'বলৈ গ'লে ডেঞ্জাৰ্চ জোন আৰু তাৰ ফলত কিন্তু আমাৰ অসমীয়া ভাই ককাই সকলে মৃত্যুবৰণ কৰিবলগীয়া হৈছে আমি আশা কৰোঁ যে সেই ৱৰ্কাৰ্ছ কেইজন ঘৰত পৰিয়ালক অন্তত সংস্থাপন দিব লাগে আৰু অন্তত প্ৰায় ত্ৰিশ লাখ টকাৰ এটা সাহায্য দিব লাগে সেয়া চেন্নাই গভমেণ্টেই হওক মানে আমাৰ অসম গভমেণ্টৰ পৰা তেওঁলোকক এটা হেচা দিব লাগে যে তেওঁলোকে এনেকুৱা এটা পদক্ষেপ হাতত লয় এতিয়া মেইন কথাটো হৈছে যে আৰু আমাৰ অসমৰ কিমান মানুহ এনেকে বাহিৰত মৃত্যু বৰণ কৰিব ত মই ভাবো অসম গভৰ্ণমেণ্টে আমাৰ অসমত বিশেষকে কিছুমান এনেকুৱা ফেক্টৰী হওক বা কিবা ধৰি লওক সংস্থাপনৰ কিবা বাট মুকলি কৰি দিব লাগে যাতে আমাৰ অসমীয়া লোকসকল বাহিৰত বা চেন্নাইত গৈ কাম কৰিবলগীয়া নহয় আৰু তাৰ ফলত কিন্তু আমাৰ মৃত্যুৰ সংখ্যাও কমি যাব আপুনি মন কৰিছে নাই নেজানো যে অসমত প্ৰত্যেক বছৰেই অসমীয়া বা অসমত বাস কৰা লোকসকল যেতিয়া চেন্নাই কেৰেলা তামিলনাডুত কাম কৰিবলৈ যায় তেতিয়া কি হয় হয়তো কিছুমানে ট্ৰেইনত এক্সিডেণ্ট হয় হয়তো কিছুমানৰ ক'ৰবাত পৰি থকা আমি মৃতদেহ পাওঁ বা কিছু কিছুমান এনেকুৱা কনষ্ট্ৰাকশ্যন কোম্পানীত তেওঁলোকে জড়িত হৈ থাকে বিল্ডিং খহি যায় এনেকুৱাত কিন্তু আমাৰ অসমৰ প্ৰত্যেক বছৰে কিন্তু বহু লোক মৃত্যুবৰণ হৈছে এইটো এটা বৰ তেজেদি যে তিনি হাজাৰ শ্ৰমিক তাত কাম কৰি আছিলে আৰু আমাৰ নজন শ্ৰমিকহে মৃত্যুবৰণ কৰিছে তাৰ ভিতৰত কাৰ্বি আংলঙৰ চাৰিজন আৰু হোজাই ডিষ্ট্ৰিকৰ পাঁচজন তো আমি এই ভিডিঅ'টোৰ যোগেদি এইটোৱে ক'ব বিচাৰোঁ যে জাষ্টিছ ফৰ আছাম ৱৰ্কাৰছ আৰু অসমৰ যিসকল শ্ৰমিক তেওঁলোকে অসমত একচুৱেলি আহ টকা উপাৰ্জন কৰিবলৈ পদ বিচাৰি পোৱা নাই যাৰ কাৰণে তেওঁলোকে চেন্নাই হওক দেলহি হওক গুড়গাঁও হওক কৰ্ণাটক হওক এনেকুৱা বাহিৰত গৈ তেওঁলোকে কাম কৰিবলগীয়া হৈছে ত' মই ভাবো অসম গভৰ্ণমেণ্টে এনেকুৱা কিছুমান আঁচনি তেওঁলোকে উলিয়াব লাগে যাতে আমাৰ অসমীয়া লোকসকলে বাহিৰত গৈ যোৱাৰ মানে যিটো প্ৰৱলতা সেইটো কমি যায় আৰু আমাৰ অসমতে তেওঁলোকে ধুনীয়াকৈ সংস্থাপন লৈ ইয়াতেই তেওঁলোকে ধুনীয়াকৈ কাম বন কৰি ঘৰখন চলাই থাকিব পাৰে ত' ভিডিঅ'টো বনোৱাৰ মেইন উদ্দেশ্য এইটোৱেই আৰু মই শেষত ক'ম যে জাষ্টিছ ফৰ আছাম ৱৰ্কাৰ্ছ আৰু আমি নজন মানুহক অলৰেডি হেৰুৱালোঁতো মই ভাবোঁ প্ৰত্যেক বছৰে আমি এনেকৈ নজন দহজন এনেকুৱা হেৰুৱাবলগীয়া হয় ক'ৰবাত ট্ৰেইন এক্সিডেণ্ট হওক ক'ৰবাত কি এক্সিডেণ্ট এনেকুৱা ত' এইটোৱে ক'ম জাষ্টিছ ফৰ আছাম